নমস্কাৰ উত্তৰ সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰ মাজলৈ আজি বিয়লি নিৰ্বাচন আয়োগৰ সংবাদমেল মহাৰাষ্ট্ৰ ঝাৰখণ্ডৰ নিৰ্বাচনী সূচী ঘোষণা কৰিব আয়োগে অসমৰ পাঁচ সমষ্টিৰ উপ নিৰ্বাচনৰ দিনো ঘোষণাৰ সম্ভাৱনা আছে নতুন দিল্লীৰ বিজ্ঞান ভৱনত সম্বোধন কৰিব সংবাদমেল উপ নিৰ্বাচনক লৈ সক্ৰিয় হৈ পৰিছে শাসক বিৰোধী প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰি অনুমোদনৰ বাবে দিল্লীলৈ প্ৰেৰণ কৰিছে বিজেপি তিনিখন আসন ক্ৰমে বিহালী চামগুৰি আৰু ধলাইত বিজেপিয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে মিত্ৰ দলক পকৰি দিছে বঙাইগাঁও আৰু ইউপিপিএলক পুনৰ ভাৰত কানাডাৰ দ্বিপাক্ষিক সম্পৰ্কৰ অৱনতি দুই দেশৰ মাজত চলিছে কূটনৈতিক যুঁজ পৰস্পৰ কূটনীতিবিদক বহিষ্কাৰ কৰিছে ভাৰত কানাডাই কানাডা চৰকাৰৰ শেহতীয়া ভূমিকাত ক্ষুণ্ণ হৈ ভাৰতে বহিষ্কাৰ কৰিছে কানাডাৰ ছজন কূটনীতিবিদক 19 অক্টোবৰৰ ভিতৰত ভাৰত এৰিব লাগিব কানাডাৰ আটাইকেইগৰাকী কূটনীতিবিদে অৱশ্যে বহিষ্কৃত কূটনীতিবিদ কেইগৰাকীয়ে ইতিমধ্যে এৰিছে ভাৰত ভাৰতে প্ৰত্যাহাৰ কৰা তথা কানাডালৈ প্ৰত্যাৱৰ্তন কৰা ছয়গৰাকী কূটনীতিবিদৰ মাজত কাৰ্যবাহী উচ্চায়ুক্ত ষ্টিৱাৰ্ট ৰছ হুইলাৰো আছে সমান্তৰালভাৱে কানাডাই ছয়গৰাকী ভাৰতীয় কূটনীতিবিদক বহিষ্কাৰ কৰিছে ভাৰত কানাডাৰ মাজত শেহতীয়া কূটনৈতিক যুঁজ পাগৰ আঁৰত হৰদীপ সিং নিজৰ হত্যাকাণ্ড শিখ বিচ্ছিন্নতাবাদী নেতা হৰদীপ সিং নিজৰ হত্যাকাণ্ডত ভাৰতীয় উচ্চায়ুক্ত জড়িত থকাৰ অভিযোগেৰে কানাডাই ভাৰতীয় উচ্চায়ুক্তৰ ছয় কূটনীতিবিদক বহিষ্কাৰ কৰে কলিয়াবৰৰ পাছত এইবাৰ তিতাবৰত বাঘৰ আতংক জনাঞ্চলত বনৰজা বিচৰণক লৈ আতংকিত হৈ পৰিছে বেকাজানৰ বিজয়নগৰ গাঁৱৰ ৰাইজ বাঘে নিধন কৰে এটা ছাগলী পাঁচদিনে বাঘটো বিচৰণক লৈ চিন্তিত হৈ পৰিছে অঞ্চলবাসী স্থানীয় নগা পাহাৰৰ পৰা নামি অহা বাঘটোৱে ইতিমধ্যে বহু পোহনীয়া জীৱ জন্তু ভক্ষণ কৰিছে ইয়াকে লৈ চিন্তিত সীমান্তবাসীয়ে শীঘ্ৰে বাঘটোক পিঞ্জৰাবদ্ধ কৰিবলৈ আহ্বান জনাইছে দক্ষিণ কামৰূপৰ গৰৈমাৰী জলজীৱন আঁচনিৰ নামত প্ৰশাসন বিশুদ্ধ খোৱাপানীৰ পৰা বঞ্চিত গৰৈমাৰীৰ আচলা পাৰপাশী অঞ্চলটোৰ ঘৰে ঘৰে স্থাপন কৰা পানীৰ টেপবোৰৰ জংঘলে আৱৰি ধৰাত এতিয়া প্ৰায় বিকল হৈ পৰিছে আঁচনি পানী যোগান প্ৰকল্পটো স্থাপনৰ দিন ধৰি ৰাইজে পানী যোগান নোপোৱাৰ অভিযোগ উত্থাপন কৰিছে আচলপৰা পানী যোগান প্ৰকল্পৰ নামত ঠিকাদাৰে ব্যাপক অনিয়ম সংঘটিত কৰাৰো অভিযোগ উত্থাপন হৈছে বিশুদ্ধ খোৱা পানীৰ যোগানৰ বাবে বিভাগীয় মন্ত্ৰীৰ হস্তক্ষেপৰ দাবী কৰিছে স্থানীয় লোকে গিবন অভয়াৰণ্যৰ সুৰক্ষাৰ দাবীৰে শিৱসাগৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত দেৱাল চিত্ৰ অংকন চিত্ৰশিল্পী মাৰ্চেল বৰুৱাৰ 37 ৰাষ্ট্ৰীয় ঘাইপথৰ অৰ্ধৰ নিৰ্মিত দেৱালত গিবনৰ সুৰক্ষাৰ স্বাৰ্থত অংকন কৰিলে চিত্ৰ গিবনত তৈল খননৰ তীব্ৰ বিৰোধিতা কৰে চিত্ৰশিল্পীজনে নুমলীগড়ৰ বগীধলা চাহ বাগিচাত বন্য হস্তী পোৱালি কৰোঁ মৃত্যু বাগিচাখনৰ নলাত সোমাই মৃত্যু হয় কণমানি হাতীটোৰ দীৰ্ঘদিনে বাগিচাখনত অৱস্থান কৰি আছিল এটা বৃহৎ হাতীৰ জাকে কাইলৈ ধয়ন ঐশ্বৰ্য অৰ্ধশাস্ত্ৰী দেৱী লক্ষী পূজা গহপুৰৰ বিভিন্ন প্ৰান্তত লক্ষী পূজা উদযাপনৰ ব্যাপক আয়োজন দেখা পোৱা গৈছে গহপুৰৰ মা কালী শিল্পালয়ত বড়ো জনগোষ্ঠীৰ সাজ পিন্ধাই সজাই তুলিছে লক্ষী দেৱী বাক্সাৰ গাৰামৈত 6-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হ'ব লক্ষী পূজা আটকধুনীয়াকৈ সজাই পৰাই তোলা হৈছে গৰামৈতেউৰ পূজাথলী বাৰে ৰহণীয়া সাংস্কৃতিক অনুষ্ঠানৰ কাৰ্যসূচী থাকিব লক্ষী পূজা মহোৎসৱত গোৱালপাৰাৰ মৰ্ণৈস্থিত গুলচান আৰু চিচবায়টিক নামৰ দুটা উদ্যোগৰ আৱৰ্জনাই অনামিকা মাতিছে এতিয়া কৃষকৰ মাজলৈ উদ্যোগ দুটাৰ পৰা বৰ্জিত আৱৰ্জনা পৰি এতিয়া শ শ বিঘা ধান খেতি নষ্ট হৈছে নষ্ট হ'বলৈ ধৰিছে মৰ্ণৈ ৰজাপাৰা দহিকটাৰ ধান খেতি ৰাসায়নিক পদাৰ্থ মিহলি হৈ থকা বৰ্জিত পানী যিফালেই গৈছে সেইফালে মৰহি যাব ধৰিছে ধান খেতিসমূহ তাৰোপৰি উদ্যোগৰ পৰা ওলোৱা দুৰ্গন্ধই বায়ুক কৰিছে দূষিত জিলা প্ৰশাসন কিংবা চৰকাৰে শীঘ্ৰে বিহিত ব্যৱস্থা লোৱাৰ আহ্বান জনাইছে অসহায় কৃষকসকলে প্ৰশাসনত পৰিণত প্ৰমোদ বৰাৰ বিটিআৰ উন্নয়ন আৰু বিকাশৰ প্ৰতিশ্ৰুতি বানে সহায় নিয়াৰ পাছত সামান্য পথটোকে মেৰামতি কৰিব পৰা নাই প্ৰমোদ বড়ো চৰকাৰে যাৰ বাবে যাতায়াতত দুৰ্ভোগ ভুগিছে এতিয়া ওদালগুৰিৰ পানীৰ বেৰী গাঁৱৰ ৰাইজে স্কুলীয়া ছাত্ৰ ছাত্ৰীকে ধৰি পথ বিচ্ছিন্ন অঞ্চলটোৰ ৰাইজে সম্প্ৰতি নৈৰ বুকুৰে কৰিবলগীয়া হৈছে বিপদসংকুলভাৱে যাতায়াত ওদালগুৰি জিলাৰ বিভিন্ন স্থানত জৰাজীৰ্ণ পথৰ বাবে ৰাইজে দুৰ্ভোগ ভুগি থকাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে ডুমডুমাৰ ৰূপাইত চোৰৰ লুটপাত ঘৰত কোনো নথকাৰ সুযোগত আলমিৰাৰ তলা ভাঙি চোৰে লুটিলে 50,000তকৈ অধিক ধন কোনো ড্ৰাগছ আসক্ত যুৱকে চুৰিকাণ্ড সংঘটিত কৰাৰ সন্দেহ কৰিছে এগৰাকীয়ে 1 অক্টোবৰত আৰম্ভ হোৱা কাজিৰঙাৰ 2024-25 পৰ্যটন বৰ্ষৰ প্ৰথম 15 দিনত দেশী বিদেশী পৰ্যটকৰ আশা অনুৰূপ সঁহাৰি ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ দিয়া তথ্যমতে বৰ্তমানলৈকে কাজিৰঙালৈ আগমন ঘটিছে 11,045 জন পৰ্যটকৰ ইয়াৰে দেশী পৰ্যটকৰ সংখ্যা হৈছে 10,928 আৰু বিদেশী পৰ্যটকৰ সংখ্যা হৈছে 117 জন
পৰ্যটকৰ পৰা সংগ্ৰহ হোৱা ৰাজহৰ পৰিমাণ 24,16,531 টকা লহপহকৈ বাঢ়ি অহা সেউজ বননিয়ে এক অপূৰ্ব মাত্ৰা দিছে কাজিৰঙাক সেউজীয়াৰ মাজে মাজে জীপ চাফাৰী কৰি অভিভূত হৈ পৰিছে দেশী বিদেশী পৰ্যটক পৰ্যটকে নিচে কাষৰে পৰা প্ৰত্যক্ষ কৰিবলৈ পাইছে বন্য জীৱকলৰ বিচৰণৰ দৃশ্য উল্লেখ যে অহা 1 নৱেম্বৰত ৰাষ্ট্ৰীয় উদ্যানখনত মুকলি হ'ব হাতী চাফাৰী গতিকে নৱেম্বৰ মাহৰ পৰা আৰু অধিক পৰ্যটকৰ আগমনৰ আশা কৰিছে পৰ্যটন ব্যৱসায়ীসকলে কলিয়াবৰ এজন বিশিষ্ট ভাস্কৰ্য শিল্পীয়ে নিৰ্মাণ কৰিলে এটি মন্দিৰ দেউৰী চিলাবন্ধা গাঁৱৰ মিণ্টুমণি ৰাজখোৱা চিমেণ্টেৰে নিৰ্মাণ কৰে শিৱবাৰ প্ৰতি লগতে গণেশৰ মূৰ্তি মন্দিৰ প্ৰতিষ্ঠা কৰিছে বিশিষ্ট ভাস্কৰ্য শিল্পীজনে 4 অক্টোবৰত হাজোৰ 1 নং কলমাৰীত সংঘটিত হৈছিল এক ভয়ংকৰ ঘটনা মানপৰৰ নেতৃত্বত নৰপিশাচৰূপী এদল লোকে খুটাত বান্ধি তালিবানী শাস্তি দিছিল প্ৰেমিক প্ৰেমিকাক এই নাৰকীয় ঘটনাৰ সৈতে জড়িত তিনি অভিযুক্তক আটক কৰিছে আৰক্ষীয়ে ঘৰৰ সন্মতিত বিবাহ ঠিক হৈ থকা দুই প্ৰেমিক প্ৰেমিকাক কোনো নথকাৰ সুযোগতে ঘৰতে আক্ৰমণ কৰিছিল মাতবৰৰ দলটোৱে তাৰ পিছতে আৰক্ষীক আগ চাপিছিল ভুক্তভোগী ৰাইজৰ সহযোগত হাজো আৰক্ষীয়ে খেদি খেদি আটক কৰে অভিযুক্ত আলিফ আলী জামাল আলী আৰু আহমদ আলীক ক্ৰীড়াৰ জৰিয়তে ৰাষ্ট্ৰীয় পৰ্যায়ত উজলিল গোলাঘাটৰ এগৰাকী ছাত্ৰী ৰাষ্ট্ৰীয় পৰ্যায়ৰ দবা খেলত ব্ৰঞ্জ পদক লাভ কৰিলে গোলাঘাটৰ ৰঙাগড়া চাবাগিচাৰ অনামিত্ৰা গোৱালাই বিহাৰৰ পাটনাত অনুষ্ঠিত হৈছিল ৰাষ্ট্ৰীয় দবা খেল প্ৰতিযোগিতা তামুলপুৰৰ জামুগুৰিত ভয়ংকৰ ঘটনা তামুলগুৰিৰ ওদালগুৰি পথৰ জামুগুৰিত চলন্ত বাইকত লাগিল জুই প্ৰথম বিপ্ৰাণ ৰক্ষা পৰে জ্বলি ভস্মীভূত হোৱা পালচাৰ বাইকখনৰ আৰোহীজনৰ বঙাইগাঁও উপ নিৰ্বাচনত অগপৰ প্ৰাৰ্থিত্বক লৈ সংঘাত ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰী আৰু জিলা অগপৰ সাধাৰণ সম্পাদক শৈলেন চৰকাৰৰ নামত চৰ্চা এতিয়া প্ৰাৰ্থিত্ব প্ৰদানৰ ক্ষেত্ৰত সংঘত ফণীভূষণ চৌধুৰীয়ে পক্ষপাতিত্বমূলক ভূমিকা গ্ৰহণৰ অভিযোগ কৰিছে শৈলেন চৰকাৰে সাংসদ পত্নীক প্ৰাৰ্থিত্ব প্ৰদানৰ বাবে দলত একাংশ ঠিকাদাৰে সক্ৰিয় ভূমিকা গ্ৰহণৰ অভিযোগ সাংসদ পুঁজিয়ে কাম কাজ প্ৰদানৰ প্ৰলোভনেৰে একাংশ আঞ্চলিক সমিতিৰ নেতৃত্বক প্ৰলোভিত কৰি দীপ্তিময় চৌধুৰীৰ সপক্ষে প্ৰলোভিত কৰাৰ অভিযোগ কৰিছে শৈলেন চৰকাৰে জি এম চি এছত এইচ আই ভি আক্ৰান্তৰ টেষ্ট দিয়া ঘটনা সন্দৰ্ভত প্ৰতিক্ৰিয়া অধীক্ষক অভিজিৎ শৰ্মাৰ আমি পুলিচৰ কাম কৰিব নোৱাৰোঁ আমি ইতিমধ্যে এফ আই আৰ দিছোঁ এতিয়া পুলিচে গোটেই নেক্সাছটো ধৰিব লাগে বুলি কয় অধ্যক্ষগৰাকীয়ে দালালৰ বিৰুদ্ধে শক্তিশালী চাৰ্জশ্বীট দাখিল কৰিব লাগে যাতে অত্যাধিক সময় জেলত থাকে এইসকল দালালে 2-3 মাহ পিছতে জেলৰ পৰা ওলাই আহি পুনৰ দালালিতে নামে ধৃত দালালজনক ইয়াৰ 6 মাহ আগতেও চিনাক্ত কৰি তেওঁ ব্লাড ল'ব নোৱাৰিব বুলি ৰিপৰ্ট দিয়াৰ কথাও উল্লেখ কৰিছে অধীক্ষকগৰাকীয়ে লগতে অভিজিৎ শৰ্মাই কয় যে যিসকল লোকে জি এম চি এছলৈ আহে তেওঁলোকে সজাগ হ'ব লাগিব ধনৰ বিনিময়ত কাৰো পৰা ব্লাড ল'ব নালাগিব যদি ব্লাডৰ অসুবিধা হয় তেন্তে কৰ্তৃপক্ষক জনাব লাগে আমি লোনৰ নিয়মেৰে ব্লাড দিয়াৰ ব্যৱস্থা কৰোঁ জি এম চি এছৰ কৰ্মচাৰীক আচৰণ ভাল কৰাৰো আহ্বান জনায় অধীক্ষকগৰাকীয়ে কাজিৰঙা জাতীয় আৰ্কিড উদ্যানত অসমৰ লোকবাদ্যৰ প্ৰয়োভৰ দেখি অভিভূত হৈ পৰে ইজৰাইল আৰু জাপানী পৰ্যটক দেশী বিদেশী পৰ্যটকৰ সমাগম হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ৰুজপেপৰ আৰ্কিডৰ মনোৰম দৃশ্য উপভোগৰ লগতে আকৰ্ষণীয় 2-1 বাদ্য ক্ৰয় কৰে বিদেশী পৰ্যটকসকলে জালুকবাৰী আউটপোষ্টৰ ডালজত 3 ড্ৰাগ সৰবৰাহকাৰী গোপন সূত্ৰৰ ভিত্তি চলোৱা অভিযানত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দক্ষিণ শালমৰাৰ হাফিজুৰ ৰহমান ৰোতাৰ ইঞ্জামুল হক আৰু বাইহাটা চাৰিআলিৰ জীৱজ্যোতি ডেকা নামৰ 3 সৰবৰাহকাৰীক জব্দ কৰা হৈছে কেইবাটাও ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ শিৱসাগৰৰ বি জি ৰোডৰ পদপথ দখল কৰি একাংশ ব্যৱসায়িক প্ৰতিষ্ঠানে ব্যৱসায় চলোৱাৰ কাৰ্যত তীব্ৰ প্ৰতিক্ৰিয়া পৌৰসভাৰ নীতি নিৰ্দেশনা উলংঘা কৰি একাংশ ব্যৱসায়িক প্ৰতিষ্ঠানে এই কাম কৰি আছে এনে ব্যৱসায়িক প্ৰতিষ্ঠানৰ বাবে অসুবিধাত পৰিছে এতিয়া পথচাৰীসকল মৰাণ নগৰত মন্ত্ৰী বিমল বৰাৰ চাফাই অভিযান শাৰদীয় দুৰ্গা পূজাৰ সময়ত মৰাণ নগৰত আৱৰ্জনাৰে ভৰি পৰে জনসমাগম হোৱা স্থান আৰু সেই আৱৰ্জনা আঁতৰোৱাৰ বাবে মৰাণ নগৰত মন্ত্ৰীজনৰ নেতৃত্বত চলিল চাফাই অভিযান আজুৰ বাগতাত আৰক্ষীৰ অভিযানত জব্দ মোনাই মোনাই গাঞ্জা হীৰক ভৰালী নামৰ এজন গাঞ্জা মাফিয়াৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বৃহৎ পৰিমাণৰ গাঞ্জা জব্দকৃত গাঞ্জাখিনিৰ আনুমানিক মূল্য 1.5 লাখ টকা আৰ্জিকৰ কাণ্ডৰ বিৰুদ্ধে চলা চিকিৎসকৰ প্ৰতিবাদক সমৰ্থন অল ইণ্ডিয়া মেডিকেল এছ'চিয়েচন অসম ৰাজ্যিক সমিতিৰ কোকৰাজাৰ শাখাৰ কোকৰাজাৰ মেডিকেল কলেজ হস্পিটেল প্ৰাংগণত আই এম এৰ সাব্যস্ত কৰিছে প্ৰতিবাদ অমানৱীয় ঘটনাৰ সঠিক তদন্তৰ দাবী জনালে প্ৰতিবাদকাৰীসকলে বিদ্যালয় শিক্ষা বোৰ্ডৰ নিৰ্দেশনা অনুসৰি সলনি উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ 12টা বিষয়ৰ প্ৰশ্ন কাকতৰ পদ্ধতি থিয়ৰীৰ মুঠ নম্বৰৰ 50% হ'ব এম চি কিউ ভিত্তিক আৰু বাকী থকা 50% থাকিব অতি চুটি আৰু দীঘল প্ৰশ্ন
2025 বৰ্ষৰ উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ কলা বিজ্ঞান আৰু বাণিজ্য শাখাৰ পৰীক্ষাত হ'ব এই নিয়ম বিজ্ঞান শাখাত পদাৰ্থত ৰাসায়ন আৰু জীৱ বিজ্ঞানত হ'ব এই নিয়ম এই তিনিটা বিষয়ত 70 নম্বৰৰ ভিতৰত 35 নম্বৰ বিকল্প আৰু আন 35 নম্বৰৰ অতিশ্ৰুতি আৰু অতিশ্ৰুতি দীঘল প্ৰশ্ন থাকিব গণিত বিষয়ত 100 নম্বৰৰ ভিতৰত 50 নম্বৰ হ'ব 50 শতাংশ হ'ব শ্ৰুতি আৰু অতিশ্ৰুতি আৰু দীঘল প্ৰশ্ন কলা শাখাত ৰাজনীতি আৰু অৰ্থনীতি বিজ্ঞানত 80 নম্বৰৰ ভিতৰত 40 নম্বৰ বিকল্প প্ৰশ্ন থাকিব আৰু 40 নম্বৰ শ্ৰুতি অতি চমু আৰু দীঘল প্ৰশ্ন থাকিব শিক্ষা তৰ্ক আৰু দৰ্শনৰ থাকিব 50 নম্বৰ বিকল্প প্ৰশ্ন 50 নম্বৰ আহিব চমু আৰু দীঘল প্ৰশ্ন বাণিজ্য শাখাত ব্যৱসায়িক অধ্যয়ন একাউণ্টেঞ্চি আৰু ফাইনেন্সি থিয়ৰীৰ 80 নম্বৰৰ ভিতৰত 40 নম্বৰ প্ৰশ্ন হ'ব এম চি কিউ ভিত্তিক আৰু বাকী 40 নম্বৰ আহিব চমু আৰু দীঘল কলিয়াবৰৰ জমখলাত ক্ষত বিক্ষত অৱস্থাত যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ সৃষ্টি হৈছে ৰহস্যৰ বিচনাৰ কাষতে পৰি থকা অৱস্থাত উদ্ধাৰ হৈছে গুণমণি বৰা নামৰ এজন যুৱকৰ মৃতদেহ যুৱকজনে নিশা অত্যাধিক মদ্যপান কৰি মাতৃৰ সৈতে লিপ্ত হৈছিল কাজিয়াত দুটে থানাৰ অচি দণ্ডিৰাম বৰা আৰু এছ আই আমিনুল হকক ৰিজাৰ্ভ ক্লজ এই দুৰ্ঘটনাৰ পিছতে ভুক্তভোগীৰ পৰা 5 লাখ টকা ধন দাবী কৰাৰ অভিযোগত দুয়োকে ৰিজাৰ্ভ ক্লজ কৰা হৈছে গোৱালপাৰা জিলাৰ আৰক্ষী অধীক্ষক নৱনীত মহন্তৰ নিৰ্দেশত দুয়োকে ৰিজাৰ্ভ ক্লজ কৰা হৈছে জামুগুৰিহাটৰ দুই যুৱকে চাইকেল চলাই সম্পন্ন কৰিলে কেদাৰনাথ যাত্ৰা জামুগুৰিহাটৰ 2 নং বৰদিকৰাই মিৰি গাঁৱৰ লীলা তামাং আৰু শংকৰ তামাং নামৰ দুই যুৱকৰ ঘৰলৈ আদৰিলে ৰাইজ আৰু ভিন্ন সংগঠনে বিশ্ব শান্তি কামনা আৰু পৰিৱেশ সংৰক্ষণৰ উদ্দেশ্যে দুই চাইকেল চলাই গৈছিল কেদাৰনাথলৈ যশস্বী শিল্পী প্ৰয়াত জয়ন্ত হাজৰিকাৰ আজি 47 সংখ্যক মৃত্যুবাৰ্ষিকী চানমাৰী জয়ন্ত হাজৰিকাৰ উদ্যানত অনুষ্ঠিত হয় সোঁৱৰণি অনুষ্ঠান অনুষ্ঠানত উপস্থিত থাকে মনীষা হাজৰিকা কণ্ঠশিল্পী জেপি দাসকে ধৰি সাংস্কৃতিক ক্ষেত্ৰৰ কেইবাগৰাকীও বিশিষ্ট ব্যক্তি জয়ন্ত হাজৰিকাৰ স্মৃতি দিৱস উপলক্ষে অভয়াপুৰী সাংস্কৃতিক অনুষ্ঠান কেশলিতাত বিশেষ কাৰ্যসূচী বন্তি প্ৰজ্বলন মাল্যৰ্পণ কাৰ্যসূচীৰ লগতে জয়ন্ত হাজৰিকাৰ গীত পৰিৱেশন কৰা হয় আয়োজন কৰা হৈছে জয়ন্ত হাজৰিকাৰ গানৰ অনুষ্ঠান বাক্সাৰ শালবাৰীৰ বুনমাজা ভি চি ডি চিত ৰাইজৰ প্ৰতিবাদ প্ৰমোদ বড়ো জয় মুছাহাৰী মুৰ্দাবাদ শ্লোগানেৰে প্ৰতিবাদ সাব্যস্ত কৰে অঞ্চলটোৰ লোকসকলে ৰাইজে 100% ভোট প্ৰদান কৰি পাৰিষদ বনোৱাৰ পিছতো কোনো কাম নকৰাৰ অভিযোগ কৰে জয় মুছাহাৰীৰ বিৰুদ্ধে পুনৰ বৃদ্ধি হ'ব কেইবাবিধো ঔষধৰ দাম ৰাষ্ট্ৰীয় ঔষধ মূল্য নিৰ্ধাৰণ কৰ্তৃপক্ষই 50% পৰ্যন্ত চিলিং মূল্য বৃদ্ধিত অনুমোদন জনোৱাৰ পিছতে কেইবাবিধো ঔষধৰ দাম বৃদ্ধি নিশ্চিত হৈ পৰিছে হাপানী যক্ষ্মা আদি ৰোগৰ দাম বৃদ্ধি পোৱাৰ লগতে এতিয়া সাধাৰণ লোকসকল হৈ পৰিছে উদ্বিগ্ন ৰাইজৰ দীৰ্ঘদিনীয়া দাবীৰ প্ৰতি সঁহাৰি জনাই অহা 17 অক্টোবৰৰ পৰা পুনৰ ৰূপচী বিমান বন্দৰৰ পৰা আৰম্ভ হ'ব বিমান চলাচল উড়ান আঁচনিৰ অধীনত এলায়েন্স এয়াৰ নামৰ বিমান সংস্থাই আৰম্ভ কৰিব বিমান সেৱা সপ্তাহত 3 দিন গুৱাহাটীৰ পৰা ৰূপচী হৈ কলিকতালৈ চলিব বিমান জেলৰ পৰা পলায়ন কৰা অপৰাধী মফিদুল ইছলামৰ আত্মীয়ক আটক মৈৰাবাৰী আৰক্ষীয়ে পলাতক মফিদুলৰ ভনী জোঁৱাই গুলজাৰ হুছেইনক আটক কৰিছে গুলজাৰ হুছেইনৰ ঘৰ ঢিঙৰ পানবাৰী গাঁৱত জেলৰ পৰা পলায়ন কৰা অপৰাধী মফিদুল ইছলামৰ ভনী জোঁৱাই গুলজাৰে পলায়নত সহায় কৰা সন্দেহ কৰা হৈছে মৈৰাবাৰী আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে ধৃত গুলজাৰৰ সৈতে পলাতক মফিদুলৰ ভাতৃ ছাদ্দাম হুছেইনক ডিমাপুৰৰ পৰা আটক কৰিছে বুলি জানিব পৰা গৈছে ওদালগুৰি জিলাৰ কাৱাডাঙাত বিদ্যুৎপৃষ্ট হৈ এজন লোকৰ মৃত্যু হৈছে পথাৰৰ মাজত বড়ো ধান খেতিৰ বাবে অনা বিদ্যুতৰ তাঁৰত লাগি মৃত্যু হৈছে লোকজনৰ চিপাঝাৰৰ কিৰিংবৰীত গৰু চৰাবলৈ গৈ সন্ধানহীন হৈছে এজন লোক ননৈ নদী পাৰ হৈ চাপৰিত গৰু চৰাবলৈ গৈছিল লোকজনে নদীত অহা যোৱা কৰোঁতে পানীৰ সুতে উটুৱাই নিয়াৰ সন্দেহ কৰিছে স্থানীয় লোকে সন্ধানহীন লোকজনৰ ৰামদেলিপাৰাৰ গোলক ডেকা বুলি জানিব পৰা গৈছে একালৰ ৰকিবুল হুছেইনৰ ঘনিষ্ঠ বৰ্তমান বিজেপি নেতা মজিবুৰ ৰহমানৰ ঘৰৰ সন্মুখত সংঘটিত আক্ৰমণৰ ঘটনাক লৈ পৰিস্থিতি উত্তপ্ত হৈ থকাৰ মাজতে মজিবুৰৰ ঘৰত ব্ৰহ্মপুৰৰ বিধায়ক জিতু গোস্বামী বিজেপিৰ ৰাজ্যিক সাধাৰণ সম্পাদক দীপু ৰঞ্জন শৰ্মাও উপস্থিত হৈ বুজ ল'লে পৰিস্থিতি গোৱালপাৰা কৃষ্ণাৰ পাইকানত ড্ৰাগছসহ এটা সৰবৰাহকাৰী আটক আৰক্ষীৰ হাতত কামুৰি পলায়নৰ চেষ্টা চলাইছিল ড্ৰাগছ সৰবৰাহকাৰীটোৱে ধৃত সৰবৰাহকাৰীটোৰ নাম জাকিৰ ওৰফে মুনিয়া সৰবৰাহকাৰীটোৰ পৰা 23টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে আৰক্ষীয়ে চামগুৰি উপ নিৰ্বাচনৰ বাবে শিঙিৰিমাৰীৰ পৰা কংগ্ৰেছে উলিওৱা বাইক ৰেলীত অথন্তৰ
বাইক ৰেলী হিঙি মাৰি লৈ আগবঢ়াৰ পথতহে বিজেপি কৰ্মী সমৰ্থকে বাধা প্ৰদান কৰাৰ অভিযোগ আনকি ৰেলী কৰা বাহন ভাঙি লণ্ডভণ্ড কৰাৰো অভিযোগ বিজেপিৰ কৰ্মী সমৰ্থকৰ বিৰুদ্ধে ঐতিহাসিক পৰম্পৰাৰে মাজুলীৰ সত্ৰসমূহত চলিছে কাতি বিহুৰ প্ৰস্তুতি এবাৰ কাতি বিহুত 371 বছৰীয়া পৰম্পৰাৰে মাজুলীৰ আকাশ পহৰাব 21 জোৰা আকাশবন্তিয়ে বাৎসৰিক উৎসৱৰ বাবে শ্ৰী শ্ৰী আউনীআটি সত্ৰ বৈষ্ণৱবৃন্দই চলাইছে ব্যাপক প্ৰস্তুতি কচুৱা তিনিআলিত মিয়া টোকলা কীটনাশক দ্ৰব্য খাই পশুধনৰ মৃত্যু হৈছে জাকিৰ খি ভাণ্ডাৰ নামৰ দোকানখনৰ পৰা মিয়া টোকলা কীটনাশক পেলাইছিল বজাৰৰ পিছফালে আৰু সেই দ্ৰব্য বৰষুণৰ পানীৰে মিলি ঘাঁহ আৰু পুখুৰীৰ পৰা পানী আৰু ঘাঁহ খাই মৃত্যু হয় পশুধনৰ বিষাক্ত কীটনাশক দ্ৰব্য খাই ৰহমত আলী নামৰ এজন লোকৰ হাঁহ গৰুৰ মৃত্যু হোৱাৰ অভিযোগ বিষয়টো বাৰম্বাৰ জাকিৰ হুছেইনক অৱগত কৰিও সুফল নাপালে গৰাকীয়ে উপায়ন্ত হয় পশুধনৰ গৰাকীয়ে জাকিৰ হুছেইনৰ বিৰুদ্ধে কচুৱা থানাত কৰিলে গোচৰ উপ নিৰ্বাচনৰ দিন ঘোষণা নহওঁতে চামগুৰি সমষ্টিত অসন্তৰ ৰূপহীহাটৰ বৰতলত ভাঙি লণ্ডভণ্ড কৰিছে কংগ্ৰেছ বিধায়কৰ বাহন বিধায়ক নুৰুল হুদা শিৱামণি বৰা আছিফ নাজৰাৰ বাহন ভঙাৰ অভিযোগ বিজেপি কৰ্মী সমৰ্থকৰ বিৰুদ্ধে আক্ৰমণৰ ঘটনাক লৈ সৰব নুৰুল হুদা আৰু সাংসদ ৰকিবুল হুছেইন ধুবুৰীৰ ব্ৰহ্মপুত্ৰ নৈত অচিনাক্ত পুৰুষৰ মৃতদেহ উদ্ধাৰ 1 নং ৱাৰ্ডৰ গোৱালপট্টিৰ ওচৰত ব্ৰহ্মপুত্ৰ নৈত স্থানীয় লোকে পানীত উপঙি থকা অৱস্থাত প্ৰত্যক্ষ কৰে মৃতদেহটো বিজয় দশমী দেৱী বিসৰ্জন দিবলৈ গৈ পানীত পৰি লোকজনৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে ইটাভাটাৰ মালিকৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ বিস্ফোৰক অভিযোগ ভাটাত কৰ্মৰত মহিলা শ্ৰমিকক ভয় ভাবুকিৰে ধৰ্ষণ কৰাৰ অভিযোগ ভুক্তভোগীৰ ওদালগুৰি জিলাৰ ধনশ্ৰী ঘাটৰ পূব কৰুৱাবাহী ইটাভাটাৰ মালিকৰ পুত্ৰ ধীৰেন্দ্ৰ সিঙৰ বিৰুদ্ধে উঠিছে এই অভিযোগ নিশা ওৰাং আৰক্ষী থানাত ভুক্তভোগী মহিলাগৰাকীয়ে এজাহাৰ দাখিল কৰাৰ পিছতে থানা চৌহদত উত্তপ্ত কৰি তোলে নেমছৰ শতাধিক কৰ্মকৰ্তাই অভিযুক্তক গ্ৰেপ্তাৰ কৰি কঠোৰ শাস্তি প্ৰদানৰ দাবী কৰে প্ৰতিবাদকাৰীসকলে আৰক্ষীয়ে নিশাই অভিযুক্ত ধীৰেন্দ্ৰ সিঙক আটক কৰি তদন্ত অব্যাহত ৰাখিছে অসমতে অসমীয়া ভাষাত সংগীত পৰিৱেশনত বাধা নাহৰকটীয়াৰ উমাতাৰ কাণ্ডৰ পিছত এজাহাৰ দিয়া হৈছে টিংখাং আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে বীৰ লাচিত সেনাই নাহৰকটীয়াৰ উমাতাৰ চাহ বাগিচাত দুৰ্গা উৎসৱৰ সাংস্কৃতিক অনুষ্ঠানত কণ্ঠশিল্পী বলিন ৰহণক অসমীয়া ভাষাত গীত গোৱাত বাধা প্ৰদান কৰিছিল একাংশ উদণ্ড যুৱকে দোষীক শীঘ্ৰে চিনাক্ত কৰি দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ দাবী জনাই বীৰ লাচিত থানাৰ ডিব্ৰুগড় জিলা কমিটীয়ে গোৱালপাৰাৰ ৰাজাপাৰাত বন্যহস্তী আক্ৰমণত নিহত হৈছে এজন যুৱক মৃত যুৱকজন নেপালী খুঁটিৰ নাছৰুদ্দিন আলী প্ৰথম অৱস্থাত সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল যুৱকজনক চিকিৎসালয়তে মৃত্যুক সাৱটি লয় যুৱকজনে বিগত কেইদিনমানৰ পৰা গোৱালপাৰা বৰাজাপাৰাত উপদ্ৰৱ চলাইছে দুটাকৈ বন্যহস্তীয়ে দুদিন পূৰ্বে হাতী দুটা আক্ৰমণত এগৰাকী মহিলাই মৃত্যুক সাৱটি লোৱাৰ লগতে আহত হৈছিল এটি শিশু শিঙিজানি পথাৰত অৱস্থান কৰিছে বন্যহস্তী দুটাই ডুমডুমাৰ ৰঙাজানত ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে নিহত হৈছে এজন লোক খোজকাঢ়ি গৈ থকা অৱস্থাত বলেৰ' পিকআপ বাহনে মহতিয়ালে পথচাৰীক নিহত লোকজন ৰঞ্জিত মালা চি আৰ পি এফ জোৱানৰ মৃত্যুক লৈ বজালী থোকাকুল পৰিৱেশ পঞ্চভূতত বিলীন হৈছে বৰেণ কলিতাৰ নশ্বৰ দেহ সামৰিক মৰ্যাদাৰে সম্পন্ন হয় জোৱানজনৰ শেষকৃত্য শনিবাৰে শিলচৰত কৰ্তব্যৰত অৱস্থাতে অসুস্থ হৈ মৃত্যুক সাৱটিছিল জোৱানজনে সোমবাৰে চি আৰ পি এফ জোৱানৰ নশ্বৰ দেহ জন্মগাঁও পালহালৈ অনাৰ পিছতে সৃষ্টি হয় এক অৱৰ্ণনীয় পৰিৱেশ ইডিৰ অভিযান সন্দৰ্ভত ঝাৰখণ্ডত অসমৰ মুখ্যমন্ত্ৰী প্ৰতিক্ৰিয়া ইডি চি বি আই অভিযুক্ত লোকৰ ঘৰতহে অভিযান চলায় অভিযোগ নথকা লোকৰ ঘৰলৈ ইডি চি বি আই কেতিয়াও যোৱা নাই বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইফালে ঝাৰখণ্ডৰ বিধানসভা নিৰ্বাচন সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰে ঝাৰখণ্ড বিজেপিৰ সহকাৰী প্ৰভাৰী অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ঝাৰখণ্ডৰ নিৰ্বাচনৰ প্ৰাৰ্থী সন্দৰ্ভত মঙলবাৰে দিল্লীত অনুষ্ঠিত হ'ব বিজেপিৰ বৈঠক অৰ্থনীতিৰ নোবেল বঁটা ঘোষণা তিনিজন অৰ্থনীতিবিদলৈ নোবেল বঁটা প্ৰদান কৰা হৈছে ডেৰেন এছিমুকু চিমন জনছন আৰু জেমছ এ ৰবিনছনলৈ 2024ৰ অৰ্থনীতিৰ নোবেল বঁটা আগবঢ়োৱা হৈছে ডিয়ক চিকিপি কলেজৰ সমীপত উৱলি যোৱা মৃতদেহ উদ্ধাৰ কৰা হৈছে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ ডক হৱৈত উদ্ধাৰ কৰা হৈছে অচিনাক্ত মৃতদেহটো মৃতদেহটো খাৱৈত প্ৰত্যক্ষ কৰে এগৰাকী পথচাৰীয়ে ঘটনাস্থলীত টিয়ক আৰক্ষী উপস্থিত হৈ মৃতদেহটো খাৱৈৰ পৰা তুলিবলৈ যো জা চলাইছে ইফালে কোনো দুৰ্বৃত্তই হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ কৰিছে সকলোৱে ৰাজ্যৰ 451 অংশকালীন শিক্ষকক বৰ্খাস্তৰ নীতি চাকৰি হেৰুৱাব ইঞ্জিনিয়াৰিং আৰু পলিটেকনিক কলেজৰ 451 অংশকালীন শিক্ষকে কাৰিকৰী শিক্ষা বিভাগৰ সঞ্চালকে জাৰি কৰিলে নিৰ্দেশনা বিষয়টোত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ দাবী ভুক্তভোগী শিক্ষকসকলৰ নিযুক্তি পৰীক্ষাৰ জৰিয়তে লাভ কৰিছিল চাকৰি কেবিনেট সিদ্ধান্তৰ পাছতো নিৰ্দেশনা জাৰিক লৈ ক্ষোভ শিক্ষকসকলৰ
রাজ্যত পুনৰ 2000 কোটিৰ ট্ৰেডিং কেলেংকাৰী ট্ৰেড বল আৰু গো মিলিয়ন এপছৰ জৰিয়তে লুণ্ঠনৰাজ প্ৰবঞ্চকৰ বিৰুদ্ধে মহানগৰ আৰক্ষীৰ অভিযান আৰক্ষী জালত দুই প্ৰবঞ্চক জয় মোদক আৰু ঋষিৰাজ গগৈ দুই প্ৰবঞ্চকৰ সহযোগী বিচাৰি আৰক্ষী অভিযান অব্যাহত ৰাখিছে ট্ৰেডিঙৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ সময়তে কৰিছিল পলায়ন কেইবাদিনো ধৰি অফিচ বন্ধ কৰি ৰাখিছিল প্ৰবঞ্চককেইটাই মুম্বাইৰ ৰহৰাজ লক্ষীনাথ বেজবৰুৱাৰ উপজাতিন সাহিত্য ৰথীগৰাকীৰ জন্মস্থান ৰহাৰ সমীপৰ আখতগুৰিত বিভিন্ন কাৰ্যসূচী উদযাপন কৰা হয় 160 সংখ্যক উপজাতি বিশ্ব মহাকাশ বিজ্ঞানত সংঘটিত হৈছে নতুন ঘটনা এলেন মাস্কৰ মালকানহীন স্পেচ এক্সৰ এটা ৰকেটে সৃষ্টি কৰিছে নতুন অভিলেখ স্পেচ এক্সৰ এটা ৰকেট বুষ্টাৰ ভাসমান সাগৰীয় প্লেটফৰ্মত অৱতৰণ কৰাৰ সলনি পুনৰ ঘূৰি আহিল লঞ্চিপেডলৈ দেওবাৰে স্পেচ এক্সে এটা ষ্টাৰশ্বিপ ৰকেট উৎক্ষেপণ কৰিছিল মহাকাশলৈ ৰকেটটো উৎক্ষেপণৰ মাত্ৰ কেইছেকেণ্ডমানৰ পিছতেই ষ্টাৰশ্বিপ ৰকেটৰ সৈতে সংলগ্ন বুষ্টাৰ ৰকেটটো পূৰ্বে নিৰ্দিষ্ট কৰি থোৱা ভাসমান সাগৰীয় প্লেটফৰ্মৰ পৰিৱৰ্তে পুনৰ লঞ্চিং পেডলৈ ঘূৰি আহি অৱস্থান লয় ইণ্ডিগো আৰু এয়াৰ ইণ্ডিয়াৰ বিমানত বোমা আতংক এয়াৰ ইণ্ডিয়াৰ নিউয়ৰ্ক অভিমুখী বিমানত বোমা থকাৰ ভাবুকি মুম্বাইৰ পৰা যোৱা বিমানত বোমা থকাৰ ভাবুকি জেদ্দাৰ মাস্কট অভিমুখী বিমানত বোমা আতংক ইণ্ডিগোৰ দুখন বিমানত বোমা থকাৰ খবৰ বিয়পি পৰে মুম্বাইৰ পৰা উৰণৰ কিছু সময় পিছতে লাভ কৰা হয় ভাবুকি বোমা থকা বুলি ভাবুকি লাভ কৰাৰ পিছতে এয়াৰ ইণ্ডিয়াৰ এখন বিমান দিল্লীলৈ ঘূৰাই অনা হয় আৰু তাৰ কিছু সময় পিছতে পুনৰ ইণ্ডিগোৰ দুখন বিমানত বোমা থকা বুলি ভাবুকি লাভ কৰে বিমান পৰিবহণ সংস্থা বিমান দুখন আকাশ মাৰ্গত থাকোঁতে বোমা থকা বুলি ইমেইল লাভ কৰিছিল আৰু পাছত লগে লগে বিমান দুখন ঘূৰাই আনি নিৰাপদ স্থানলৈ তন্ন তন্নক পৰীক্ষা কৰে মুম্বাই আৰু হাওৰা মেইল ৰেলতো বোমা থকাৰ ভাবুকি লাভ কৰিছে আৰক্ষীয়ে ময়ূৰাবাৰীত আটক এজন চাইবাৰ অপৰাধী তৃতীয় চাইবাৰ অপৰাধীটোৰ নাম হৈছে প্ৰদীপ ৰবি দাস চাইবাৰ অপৰাধীটোৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বেংক পাছবুক পেন কাৰ্ড আধাৰ কাৰ্ড আৰু কেইবাটাও মোবাইল ফোন ৰঙিয়াৰ ধুহিবালাত ভুৱা আৰক্ষী বিষয়াক লপাথপা গো ব্যৱসায়ৰ পৰা টকা সংগ্ৰহ কৰিবলৈ অহা মুহূৰ্তত ৰাইজৰ ৰূপত পৰে নিজকে আৰক্ষী বিষয়া বুলি পৰিচয় দিয়ে শিক্ষক মন্টু কলিতা ৰাইজে ধৰি বান্ধি আবদ্ধ কৰি ৰাখে মন্টু কলিতাক পিছত আৰক্ষীয়ে আটক কৰে মন্টু কলিতাক উত্তৰ গাৰো পাহাৰৰ আদক্ৰেক খাদ্য বিষক্ৰিয়াৰ ঘটনা চেনাক্ৰ ষ্টেডিয়ামত ফুটবল খেল চাবলৈ যোৱা স্থানীয় লোকসকলে চানা খোৱাৰ পিছতে খাদ্য বিষক্ৰিয়াত আক্ৰান্ত হয় 80জনতকৈ অধিক লোক অসুস্থ লোকসকলক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় গোলাঘাটৰ মেৰাপানীত বাল্য বিবাহৰ গোচৰত এজন লোকক আটক কৰা হৈছে মেৰাপানী 4 নং লক্ষীপুৰ গাঁৱৰ পৰা আকাশ দাস নামৰ এজনক আটক বাল্য বিবাহৰ লগত জড়িত আকাশ দাসক গোলাঘাট জেল হাজতলৈ প্ৰেৰণ কৰা হয় নুমলীগড়ৰ শংকৰ বৰুৱা সেতু অঘটন দলঙৰ পৰা ধনশিৰ নদীত জাপ দিলে এজন যুৱকে যুৱকজনক বচাবলৈ পত্নীয়েও নিদে নদীত জাপ যুৱকজনৰ পত্নী সন্ধ্যা মোৰাক উদ্ধাৰ কৰা হয় যদিও বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই শিৱা মোৰা ঘটনাস্থলীত আৰক্ষী আৰু এছ ডি আৰ এফে চলাইছে অভিযান ৰাজ্যত পুনৰ বাঢ়িল পেট্ৰলৰ দাম প্ৰতি লিটাৰ পেট্ৰলত 1 টকা 1 পইচাকৈ বৃদ্ধি হৈছে গুৱাহাটীত সোমবাৰে প্ৰতি লিটাৰ পেট্ৰলৰ দাম 98 টকা 15 পইচাকৈ বৃদ্ধি হৈছে মাজ নিশাৰ পৰা কাৰ্যকৰী হ'ল নতুন নিৰিখ ৰাজ্যিক কৰ বৃদ্ধি কৰি পেট্ৰলৰ দাম বৃদ্ধি চৰকাৰৰ শাৰদীয় দুৰ্গোৎসৱৰ আনন্দ উৎসাহৰ মাজতে বাঢ়িল পেট্ৰলৰ দাম শিৱসাগৰ প্ৰতি লিটাৰ পেট্ৰলৰ দাম হৈছে দাম বাঢ়িছে 1 টকা 23 পইচাকৈ আৰু ইয়াৰ পৰিপ্ৰেক্ষিতত শিৱসাগৰত প্ৰতি লিটাৰ পেট্ৰলৰ এতিয়া দাম হৈছে 99 টকা 23 পইচা তিতাবৰৰ বৰহোলাত পেট্ৰলৰ নাটনি বৰহোলাৰ কোনো এখন পেট্ৰল পাম্পত উপলব্ধ নাই পেট্ৰল পেট্ৰলৰ বৰ্ধিত মূল্যৰ বাবে উপলব্ধ নাই পেট্ৰল কলা ব্যৱসায়ীয়ে সেই সুযোগ গ্ৰহণ কৰি বাহন চালকৰ পৰা প্ৰতি লিটাৰ 20 টকা পৰ্যন্ত অতিৰিক্ত ধন সংগ্ৰহ কৰিছে বৰহমপুৰ 1 নং 1 ঘৰ গাঁৱত চুৰি কৰি ধৰা পৰিল 5জন যুৱক গাঁওখনৰ নৱনিৰ্মিত চিকিৎসালয়খনৰ সামগ্ৰী চুৰি কৰিছিল চোৰকেইটাই গাঁওখনৰ নৱনিৰ্মিত চিকিৎসালয়খনৰ সামগ্ৰী চুৰ কৰি ধৰা পৰে চোৰকেইটা চুতীয়া জনগোষ্ঠীৰ জনগোষ্ঠীকৰণক লৈ শিৱসাগৰত প্ৰতিবাদ শিৱসাগৰ নগৰৰ দলমুখ চাৰিআলিত সংগঠনটোৱে সাব্যস্ত কৰিছে প্ৰতিবাদ শীঘ্ৰে চুতীয়া জনগোষ্ঠীৰ জনগোষ্ঠীয় মৰ্যাদা প্ৰদানৰ দাবী কৰে সংগঠনটোৱে ধেমাজিত অসম জাতীয়তাবাদী যুৱ পৰিষদৰ ধেমাজি জিলা কমিটীৰ তীব্ৰ প্ৰতিবাদ মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযান আঁচনি বন্ধ কৰি যোগ্য হিতাধিকাৰীক নিৰ্বাচিত কৰাৰ দাবীত সোমবাৰে জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সন্মুখতে সংগঠনটোৱে সাব্যস্ত কৰে প্ৰতিবাদ বিদ্যুৎ বিভাগৰ মৰণ ধান ওদালগুৰি শোণিতপুৰ সীমান্তৱৰ্তী ধূপাগুৰিত বাঁহৰ খুঁটাৰে ধাননি পথাৰৰ মাজেৰে পাৰ হৈ গৈছে বৈদ্যুতিক তাঁৰ
এই বৈদ্যুতিক তারত লাগি 11 অক্টোবরত প্রাণ গৈছিল শিশু সহ এগৰাকী মাতৃ মাছবাদ বিদ্যুৎ উপসংমণ্ডলৰ চৰম হিমাহীৰ ফলত এনেদৰে ধাননি পথাৰত পৰি ৰোৱা তাৰসমূহ এতিয়া স্থানীয় জনতাৰ বাবে হৈ পৰিছে বিপদ ঘণ্টা প্ৰায় দুবছৰ ধৰি স্থানীয় ৰাইজে এই সন্দৰ্ভত মাছবাদ বিদ্যুৎ উপসংমণ্ডলৰ জনাই আহিছে যদিও কোনো ব্যৱস্থা লোৱা নাই বিদ্যুৎ বিভাগে পৰ্যটকৰ বাবে মুকলি হল পবিত্ৰ অভয়াৰণ্য এখিনিয়া গড়ৰ ৰৈমভূমি পবিত্ৰত উখল মাখল পৰিৱেশ পৰ্যটকৰ বাবে 20খন জীপ সাফাৰী আৰু 13টাকৈ বিভাগীয় হাতী সাফাৰী সাজু হৈ আছে সোমবাৰে বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰে মুকলি কৰে অভয়াৰণ্যখন আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ সৰ্বোত্তম টিএমটি লগা এইটো মাইথান ষ্টীল নহয় সস্তা হয় বস স্ট্রং মানে মাইথান ষ্টীল সর্বোত্তম।